ইয়াতে চোৱা গুণোৎসৱ দ্বিতীয় পৰ্যায়ৰ 2023 সপ্তম শ্ৰেণীৰ সমাজ বিজ্ঞানৰ প্ৰশ্ন কাকতখন আলোচনা কৰিম। গতিকে ভিডিঅ'টো অকণো স্কিপ নকৰা হয়, শেষলৈকে চাবা। এতিয়া প্ৰথম প্ৰশ্নটো লৈছোঁ। তলত দিয়া চিত্ৰখনত উৰ্জাৰ পৰা অহা ক্ষতিকাৰক ৰশ্মি বাধা দিয়া গেছীয় স্তৰটোৰ চিনাক্ত কৰা। ইয়াতে এটা চিত্ৰ দিয়া আছে। চিত্ৰখনৰ পৰা সূৰ্যৰ পৰা অহা ক্ষতিকাৰক যিবিলাক ৰশ্মি আছে, এই ৰশ্মিবোৰক বাধা দিয়াৰ গেছীয় স্তৰটো চিনাক্ত কৰিব দিছে। ইয়াৰে শুদ্ধ আনচাৰটো হৈছে অপশ্যন বি, অজন স্তৰ। অজন স্তৰে ক্ষতিকাৰক ৰশ্মিসমূহ বাধা দিব পাৰে। নেক্সট কুৱেশ্যনটো লৈছোঁ। ভূতকৰ গছ গছনি খামোচ মাৰি ধৰি থকা অংশটো কি বুলি কোৱা হয়? মাটি। গতিকে অপশ্যন এটো শুদ্ধ। পৰৱৰ্তী প্ৰশ্নটো লৈছোঁ। আগ্নেয় শিলক কিয় প্ৰাথমিক শিল বুলি জনা যায়? পৃথিৱীত প্ৰথম পৰ্যায়ত সৃষ্টি হৈছিল বাবে। গতিকে অপশ্যন চিটো শুদ্ধ। নেক্সট কুৱেশ্যনটো লৈছোঁ। মাটিৰ ক্ষয়কাৰ্য কেনেদৰে আমি ৰোধ কৰিব পাৰোঁ? গছ গছনি, ঘাঁহ বননিৰে ঢাকি ৰাখি। গতিকে অপশ্যন বিটো শুদ্ধ। নেক্সট কুৱেশ্যনটো লৈছোঁ। আমি আজিকালি প্ৰায়ে ভূখণ্ডত জোকাৰণি বা কঁপনি অনুভৱ কৰোঁ, এই জোকাৰণিৰ উৎপত্তি স্থলটো কি বুলি জনা যায়? ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, অধিকেন্দ্ৰ। কুৱেশ্যন 84। ইতিহাসৰ এক অমল চৰক অংশিতা পঢ়িলে আমি কেনেধৰণৰ জ্ঞান আহৰণ কৰিব পাৰোঁ বা লাভ কৰিব পাৰোঁ? চিকিৎসা বিজ্ঞানৰ জ্ঞান। গতিকে অপশ্যন চিটো শুদ্ধ। নেক্সট কুৱেশ্যনটো লৈছোঁ। মৌৰ্যসকলৰ পাছত ভাৰতবৰ্ষৰ নগৰীয়া জীৱন প্ৰণালীৰ বিষয়ে খনিকৰসকলৰ কোনটো সৃষ্টিৰ পৰা জানিব পাৰি? ভাস্কৰ্যৰ পৰা। গতিকে অপশ্যন ডিটো শুদ্ধ। কুৱেশ্যন 86। ইতিহাসৰ সমলসমূহ ৰক্ষণাবেক্ষণত কোনটো বিভাগে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে? পুৰাতত্ত্ব জৰীপ বিভাগে। গতিকে অপশ্যন চিটো শুদ্ধ। নেক্সট কুৱেশ্যনটো লৈছোঁ। বজাৰ ব্যৱস্থাত উৎপাদকসকলে কেতিয়াবা কিয় নিজ উৎপাদনৰ সামগ্ৰীৰ প্ৰকৃত মূল্য বা দাম নাপায়? অসাধু মধ্যভোগীৰ বাবে। গতিকে অপশ্যন বিটো শুদ্ধ। পৰৱৰ্তী প্ৰশ্নটো লৈছোঁ। ৰামে বসবাস কৰা অঞ্চলৰ আশে পাশে থকা বজাৰবোৰৰ কিছুমান কোনো এটা নিৰ্দিষ্ট দিনত বহে আৰু কিছুমান দোকান নিৰ্দিষ্ট মানবিশিষ্ট দৰৰ সৈতে সদায় বহে। বজাৰ ব্যৱস্থাত কোনবোৰ বজাৰৰ কথা কোৱা হৈছে? সাপ্তাহিক বজাৰ আৰু স্থায়ী বজাৰৰ কথা কৈছে। গতিকে অপশ্যন ডিটো শুদ্ধ। নেক্সট কুৱেশ্যনটো লৈছোঁ। মধ্যকালীন নিৰ্বাচন কেতিয়া অনুষ্ঠিত হয়? যেতিয়া কোনো এখন চৰকাৰে নিৰ্দিষ্ট কাল সম্পূৰ্ণ কৰিব নোৱাৰিলে মধ্যকালীন ইলেকশ্যন অনুষ্ঠিত কৰা হয়। গতিকে অপশ্যন ডিটো শুদ্ধ। পৰৱৰ্তী প্ৰশ্নটো লৈছোঁ। নিৰ্বাচনী প্ৰচাৰ অভিযানৰ সময়ত দলসমূহে নিজা কৰ্মৰাজি কেনে ৰূপত প্ৰকাশ কৰে? ইস্তাহাৰৰ ৰূপত। গতিকে অপশ্যন বিটো শুদ্ধ। কুৱেশ্যন 91। বৰ্তমান ভাৰতৰ শাসন ব্যৱস্থাত মধ্যযুগীয় ভাৰতৰ প্ৰভাৱ কেনেধৰণে দেখা যায়? ইয়াৰ শুদ্ধ আনচাৰটো হৈছে অপশ্যন ডি, হস্তশিল্পৰ চাহিদা বৃদ্ধিকৰণত। পিছৰ প্ৰশ্নটো লৈছোঁ। আকবৰ শাসনকালত কাননগু নামৰ বিষয়াসকলৰ সলনি কাৰৰী নামৰ নতুন বিষয়াক কিয় নিযুক্তি দিয়া হৈছিল? ভূমিৰ কৰ সংক্ৰান্তীয় দুৰ্নীতি ৰোধৰ বাবে কাৰৰী নামৰ নতুন বিষয়া নিযুক্তি দিয়া হৈছিল। গতিকে অপশ্যন বিটো শুদ্ধ। কুৱেশ্যন 93। 1975 চনত ছিকিম ভাৰতবৰ্ষৰ অন্তৰ্ভুক্ত হোৱাৰ লগে লগে ছিকিমৰ নাগৰিকসকলৰ ক্ষেত্ৰত কেনে পৰিৱৰ্তন দেখা গ'ল? ৰাজ্য চামিলকৰণৰ দ্বাৰা ভাৰতীয় নাগৰিকত্ব লাভ কৰা। অপশ্যন ডিটো শুদ্ধ। নেক্সট কুৱেশ্যনটো লৈছোঁ। গুৱাহাটী আৰু শ্বিলঙৰ মাজৰ দূৰত্বৰ পাৰ্থক্য বেছি নহয় যদিও গুৱাহাটীতকৈ শ্বিলং কিয় ঠাণ্ডা? শ্বিলং সমুদ্ৰপৃষ্ঠৰ পৰা
উচ্চতাত অৱস্থিত বাবে। গতিকে অপশ্যন এটো শুদ্ধ। কুৱেশ্যন 95, সেমেকা বতৰত আমি ধোৱা তিতা কাপোৰবোৰ কিয় সোনকালে নুশুকায়? ইয়াৰ শুদ্ধ আনচাৰটো হৈছে অপশ্যন চি, বায়ুমণ্ডল জলীয় ভাপেৰে ভৰি থাকে বাবে। পৰৱৰ্তী প্ৰশ্নটো লৈছোঁ, পৃথিৱীৰ মহাদেশসমূহ তলৰ কোনটো মণ্ডলত অৱস্থিত? স্থলমণ্ডলত। গতিকে অপশ্যন বিটো শুদ্ধ। কুৱেশ্যন 97, ভাৰতীয় পৰিবহণ ব্যৱস্থাৰ প্ৰধান অংগস্বৰূপ বিমান পৰিসেৱা কোনে পৰিচালনা কৰে? কেন্দ্ৰীয় চৰকাৰে। গতিকে অপশ্যন বিটো শুদ্ধ। শেষৰ প্ৰশ্নটো লৈছোঁ, বায়ুমণ্ডল প্ৰদূষিত কৰা কল কাৰখানাৰ ধোৱা আৱৰ্জনাসমূহক কি বুলি কোৱা হয়? ইয়াৰ শুদ্ধ আনচাৰটো হৈছে অপশ্যন বি, বায়ু প্ৰদূষক।